হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম এই কেনাকৰ্ট ইনজেকশ্যন কিয় দিয়া হয়। এই কেনাকৰ্ট ইনজেকশ্যন বুলি ক'লে ইয়াৰ যিটো মেইন কম্পজিশ্যন সেইটো হ'ল ট্ৰাইএমচিনলন এচিটোনাইড, ইয়াৰ মেইন কম্পজিশ্যন। আৰু এই কম্পজিশ্যনৰ যিকোনো ব্ৰেণ্ডৰ হ'ব পাৰে। সাধাৰণতে গুৱাহাটী আৰু ইয়াৰ ওচৰে পাজৰে আমাৰ এৰিয়াবিলাকত এই কেনাকৰ্ট আৰু ট্ৰাইকৰ্ট এই ইনজেকশ্যন দুটা খুব বেছিকৈ ব্যৱহাৰ কৰা হয়। হয়তো আপুনি যি এৰিয়াত আছে সেই এৰিয়াত হয়তো কোনোবা এটা বেলেগ কোম্পানীৰ ব্যৱহাৰ কৰিব পাৰে, কিন্তু ইয়াৰ মেইন যিটো কম্পজিশ্যন সেইটো হ'ল ট্ৰাইএমচিনলন এচিটোনাইড। আৰু এইটো মাৰ্কেটত খুব বেছিকৈ কেনাকৰ্ট আৰু ট্ৰাইকৰ্ট এই দুটা ইনজেকশ্যন খুব বেছিকৈ ব্যৱহাৰ কৰা হয়। চ' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে এই ইনজেকশ্যন কিয় ব্যৱহাৰ কৰা হয়, কি কি বেমাৰত দিয়া হয়, ইয়াৰ ড'জ কিমান, কেতিয়া কেতিয়া দিব নালাগে, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথাবিলাক আপোনালোকৰ লগত আজি ভালকৈ আমি আলোচনা কৰিম। চ' বন্ধুসকল, প্ৰথম কথা হ'ল যে এই ইনজেকশ্যনটো হ'ল এটা কৰ্টিকোষ্টেৰইড, অৰ্থাৎ ই এটা হ'ল গ্লুকোকৰ্টিকইড। আৰু ইয়াৰ মেইন কাম হ'ল ই আমাৰ ইনফ্লেমেশ্যনটো ৰিডিউচ কৰি পেলাই। কেনেকৈ ৰিডিউচ কৰি পেলাই? যে আমাৰ বেমাৰ এটা হ'লে সেই বেমাৰটোৰ এগেইনষ্টে যিটো ইমিউনিটি আমাৰ গঠন হয়, সেই ইমিউনিটিটো ই কি কৰে, ছাপ্ৰেছ কৰি দিয়ে। আৰু তেনেকৈ ই কি কৰে, আমাক কাম কৰে, আমাৰ বডিত ই তেনেকৈ কাম কৰে। সাধাৰণতে বন্ধুসকল, এই ইনজেকশ্যনবিলাকক আমাৰ মেডিকেল ভাষাত বা মেডিকেল ষ্টুডেণ্ট বা ডাক্তৰবিলাকে আলু বুলি কয়। আলু মানে আমি যে চব্জি আলু খাওঁ সেই আলুৰ কথাই মই কৈছোঁ। কাৰণ আলু যেনেকৈ দাইলৰ লগত দিব পাৰি, মাছৰ লগত দিব পাৰি, শাক চব্জিৰ লগত দিব পাৰি, বা মাংসৰ লগত দিব পাৰি, বা আলু অকলেই সিজাই পেলাই খাব পাৰি, পুৰি পেলাই খাব পাৰি, অৰ্থাৎ বিভিন্ন ধৰণে আলু যেনেকৈ খাব পাৰি, ঠিক তেনেকৈ এই ইনজেকশ্যনবিলাকো, এই ষ্টেৰইড জাতীয় যিবিলাক ইনজেকশ্যন আছে, এই ইনজেকশ্যনবিলাকো বিভিন্ন বেমাৰত বিভিন্ন ঠাইত আমি ব্যৱহাৰ কৰিব পাৰোঁ। চ' সেইকাৰণে ইয়াক আমি কেতিয়াবা কেতিয়াবা আলু বুলিও কওঁ, কাৰণ ইয়াকো আমি কি কৰে, বিভিন্ন ধৰণে বিভিন্ন বেমাৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ। সময় সাপেক্ষে আমি চিলেকশ্যন কৰিব লগা হয় যে এই ইনজেকশ্যনটো কেতিয়া কেনেকৈ দিব লাগে। চ' মেইনলি এই ইনজেকশ্যনটোৰ ব্যৱহাৰ হ'ল এলাৰ্জিক যদি কিবা কণ্ডিশ্যন থাকে, বা আৰ্থ্ৰাইটিছ যদি থাকে, জইণ্টৰ যদি ইনফেকশ্যন থাকে, বা জইণ্ট যদি ইনফ্লেমেশ্যন হয়, জইণ্ট ফুলি যায়, মানুহজনে মুভমেণ্ট কৰিব নোৱাৰে, চলিব নোৱাৰে, খোজকাঢ়িব নোৱাৰে, তেনেকুৱা ধৰণৰ কণ্ডিশ্যনৰ ক্ষেত্ৰত এই ইনজেকশ্যনবিলাক খুব বেছিকৈ ব্যৱহাৰ কৰা হয়। অৰ্থাৎ ইয়াক আৰ্থ্ৰাইটিছ, গাউট ইয়াতে খুব বেছিকৈ ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰিও ডাৰ্মেটাইটিছতো ইয়াক ব্যৱহাৰ কৰা হয়। বিভিন্ন ধৰণৰ ছালৰ বেমাৰৰ ক্ষেত্ৰতো ইয়াক আমি ব্যৱহাৰ কৰা হয়, সময় সাপেক্ষে ইয়াক ব্যৱহাৰ কৰা হয়। আৰু এই ইনজেকশ্যনটো যেতিয়া ব্যৱহাৰ কৰা হয়, তেতিয়া এইটো কথা ভাবি চোৱা হয় যে এই ইনজেকশ্যনটো দিলে লাভ বেছি হ'ব নে লোকচান বেছি হ'ব। এই দুটা বস্তু ভাবি পেলাই যদি লোকচানতকৈ লাভ বেছি হয়, তেতিয়া কিন্তু এই ইনজেকশ্যনটো চিলেক্ট কৰা হয় আৰু এইটো দিয়া হয়। চ' বন্ধুসকল, এইবাৰ আমি কথা পাতিম যে এই ইনজেকশ্যনটো কেনেকৈ দিয়া হয়, হাউ টু ইউজ দিছ ইনজেকশ্যন, কেনাকৰ্ট ইনজেকশ্যন বা ট্ৰাইকৰ্ট ইনজেকশ্যন কেনেকৈ দিয়া হয়। সাধাৰণতে বন্ধুসকল, এই ইনজেকশ্যনবিলাক ডিপ IM দিয়া হয়, অৰ্থাৎ মাংসতে দিয়া হয়, কিন্তু অলপ বেছি তললৈ ডিপ IM দিয়া হয়, বা ইণ্ট্ৰা আৰ্টিকুলাৰো দিয়া হয়, অৰ্থাৎ জইণ্টৰ মাজতো। মই যে ক'লোঁ যে জইণ্ট যেতিয়া ফুলিব বা ৰঙা পৰিব বা জইণ্টৰ মুভমেণ্ট কৰিব নোৱাৰা হয়, সেই ক্ষেত্ৰত জইণ্টৰ মাজতো এই ইনজেকশ্যনটো ইণ্ট্ৰা আৰ্টিকুলাৰ এই ইনজেকশ্যনটো দিয়া হয়। সাধাৰণতে বয়সৰ কথা যদি কোৱা হয়, সাধাৰণতে 6 বছৰৰ ওপৰৰ ল'ৰা ছোৱালী বা এডাল্টকহে এই ইনজেকশ্যনটো দিয়া হয়, অৰ্থাৎ 6 বছৰৰ তলত এই ইনজেকশ্যনটো দিয়া নহয়। চ' বন্ধুসকল, আহক আমি এইবাৰ আলোচনা কৰোঁ এই ট্ৰাইকৰ্ট ইনজেকশ্যন বা কেনাকৰ্ট ইনজেকশ্যন, যাৰ মেইন কম্পজিশ্যন হ'ল ট্ৰাইএমচিনলন এচিটোনাইড, ইয়াৰ মেইন ড'জৰ কথা বা জেনেৰেল ড'জৰ কথা। সাধাৰণতে বন্ধুসকল, ইয়াৰ জেনেৰেল ড'জ হ'ল এই ইনজেকশ্যনটো উইকলি দিয়া হয়। মই আগতে ক'লোঁ এইটো ডিপ IM বা ইণ্ট্ৰা আৰ্টিকুলাৰ দিয়া হয়, কিন্তু ইয়াক উইকলি দিয়া হয়। এইটো হ'ল জেনেৰেল ড'জ। আৰু কিমান দিব লাগিব, 4টা দিব লাগিব নে 5টা দিব লাগিব নে 6টা দিব লাগিব, এইটো নিৰ্ভৰ কৰিব মানুহজনৰ বেমাৰৰ কণ্ডিশ্যনৰ ওপৰত। যদি বেমাৰটো খুব বেছি হয়, হয়তো তেওঁক বেছিকৈ দিব লাগিব পাৰে, যদিও কম আছে হয়তো 2টা 4টাত দিলেই তেওঁৰ ভাল হৈ যাব পাৰে। চ' তেনেকৈ বেমাৰৰ কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰ কৰি ইয়াক কিমান দিনলৈ দিব লাগিব সেইটো নিৰ্ভৰ কৰে। চ' বন্ধুসকল, আহক আমি এইবাৰ আলোচনা কৰোঁ ইয়াৰ ছাইড এফেক্টৰ কথা, অৰ্থাৎ এই ইনজেকশ্যন ব্যৱহাৰ কৰিলে কি কি ছাইড এফেক্ট হ'ব পাৰে। সাধাৰণতে বন্ধুসকল, যিখিনি ঠাইত এই ইনজেকশ্যনটো দিয়া হয়, সেইখিনি ঠাইত আপোনালোকৰ ৰঙা পৰিব পাৰে, বা ফুলি উঠিব পাৰে, বা বিষাব পাৰে। এইটো হ'ল ইয়াৰ এটা ছাইড এফেক্ট। ইয়াৰ উপৰিও হয়তো আপোনাৰ পেট বেয়া লগা, পেটটো আপোনালোকৰ যিটো আমি ষ্টমাক আপছেট বুলি কওঁ, তেনেকুৱা ধৰণৰ পেট বেয়া লগা ধৰণৰ আপোনালোকৰ সমস্যা হ'ব পাৰে, বা মূৰৰ বিষ, ডিজিনেছ, বা আপোনালোকৰ ৱেইট বাঢ়ি যোৱা, এনেকুৱা ধৰণৰ সৰু সুৰা ছাইড এফেক্ট দেখা যাব পাৰে। কিন্তু এই ছাইড এফেক্টবিলাক দেখা গ'লেও 2-1 দিনৰ ভিতৰতে কিন্তু আপোনালোকৰ এই সমস্যাটো কিন্তু ঠিক হৈ যাব পাৰে। ইয়াৰ উপৰিও যদি কাৰোবাৰ এলাৰ্জিৰ সমস্যা হয়, এই ইনজেকশ্যন দিলে যদি এলাৰ্জিৰ সমস্যা থাকে, তেনেহ'লে আপোনালোকে এই ইনজেকশ্যনটো লগে লগে দিয়া বন্ধ কৰি দিব লাগিব। ইয়াৰ উপৰিও যিখিনি ঠাইত দিয়া হয়, অৰ্থাৎ জইণ্টত দিলে জইণ্টৰ আপোনালোকৰ খুব বেছিকৈ বিষ হ'ব পাৰে, বা ইয়াৰ উপৰিও মুড চেঞ্জেছ হ'ব পাৰে, আৰু মহিলাসকলৰ হয়তো মাহেকীয়া চক্ৰটো ইৰেগুলাৰ হ'ব পাৰে। তেনেকুৱা ধৰণৰ সমস্যা আপোনালোকৰ
আপোনালোকৰ দেখা দিব পাৰে সাধাৰণতে বন্ধুসকল এই ইনজেকশ্যনটো যাৰ ডায়েবেটিছৰ সমস্যা আছে অৰ্থাৎ চুগাৰৰ প্ৰব্লেম আছে তেওঁলোকে এই ইনজেকশ্যনটো নললাই ভাল হয় কাৰণ এই ইনজেকশ্যনটো ল'লে আপোনালোকৰ চুগাৰ কিন্তু কিছু পৰিমাণে বাঢ়িব পাৰে সেয়েহে যাৰ ডায়েবেটিছ আছে তেওঁলোকৰ সমস্যা হ'ব পাৰে ইয়াৰ উপৰিও যাৰ ইমিউনিটি লেভেল অলৰেডি কম আছে তেওঁলোকে এই ইনজেকশ্যনটো ল'ব নালাগে বা ইয়াৰ উপৰিও কাৰোবাৰ যদি ভাইৰেল ইনফেকশ্যন কিবা হৈ আছে পক্স আমি যিটো আই ওলোৱা বুলি কওঁ তেনেকুৱা হৈ থাকিলেও আপোনালোকে এই ইনজেকশ্যন কিন্তু ব্যৱহাৰ কৰিব নালাগে সো বন্ধুসকল এইখিনি আছিল এই ট্ৰাইকৰ্ট বা কেনাকৰ্ট ইনজেকশ্যনৰ বিষয়ে সবিশেষ সো বন্ধুসকল এনেকুৱা ধৰণৰ ইনফৰমেশ্যন যদি আপোনালোকে ভৱিষ্যতে পাব বিচাৰে বা আপোনালোকে জানিব বিচাৰে তেনেহ'লে মোলৈ কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা ধৰণৰ বেমাৰৰ বিষয়ে জানিব বিচাৰে বা কেনেকুৱা ধৰণৰ ঔষধৰ বিষয়ে জানিব বিচাৰে মোলৈ কমেণ্ট কৰিব তাৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম সো বন্ধুসকল এই ভিডিঅ'টোত নিশ্চয় এটা লাইক দিব সো বন্ধুসকল আজিলৈ মানে অহাকালি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে বহুত বহুত ধন্যবাদ